ল'ৰাটোৰ নাম আছিল এলেক্সি মেক্সিমোভিচ পেস্কভ। কোনোবাই তাক এলেক্সি বুলি মাতিছিল আৰু কোনোবাই মেক্সিমোভিচ বুলি। কিন্তু তাৰ ঘৰত মতা নাম আছিল আলু আছা। তেনেই কেঁচুৱা অৱস্থাতে তাৰ মাক ঢুকাইছিল আৰু 4 বছৰ বয়সত ঢুকাইছিল তাৰ দেউতাক। গতিকে বৰ অভাৱ অনাতন দুখ কষ্ট জ্বালা যন্ত্ৰণাৰ মাজত থাকি সি ককাক আইতাকৰ লগতেই ডাঙৰ দীঘল হ'বলগীয়া হৈছিল। যিটো বয়সত তোমালোকে খেলা ধূলা কৰি ফূৰ্তি তামাচা কৰি তোমালোকৰ শৈশৱৰ সোণালী দিন পাৰ কৰিছা, সেই সময়ত সেই বয়সত টকা পইচাৰ অভাৱৰ বাবে এমুঠি মাত্ৰ খাদ্য যোগাৰ কৰিবৰ বাবে আলু আছাই কিন্তু কাম কৰিবলগীয়া হৈছিল। কি কৰা নাছিল সি? জোতাৰ দোকানত বয় হিচাপে কাম কৰিছিল। দোকানৰ মালিক মেনেজাৰৰ কোট পেণ্টত ব্ৰাছ কৰিবলগীয়া হৈছিল। জোতাত ৰং সানি দিবলগীয়া হৈছিল। দোকানঘৰ সাৰিবলগীয়া হৈছিল, মচিবলগীয়া হৈছিল। আঁঠু কাঢ়ি গ্ৰাহকৰ ভৰিত জোতা সুমুৱাই দিব লাগিছিল আৰু জোতাবোৰ পেকেট কৰি গ্ৰাহকৰ হাতত সযতনে তুলি দিব লাগিছিল। এটা সময়ত অৱশ্যে আলু আছাই চৰাই ধৰা কামো কৰিছিল। হাবিলৈ গৈ ফান্দ পাতি ধুনীয়া ধুনীয়া চৰাইবোৰ সজাত বন্দী কৰি ঘৰলৈ লৈ আনিছিল আৰু আইতাকে সেই চৰাইবোৰ বজাৰত বিক্ৰী কৰি তাৰে জীৱন নিৰ্বাহ কৰিছিল। কিন্তু এদিন ককাকে তাক ধমক দি ক'লে যে পৃথিৱীত চৰাই ধৰি আজিলৈকে কোনো ডাঙৰ মানুহ হ'ব পৰা নাই, গতিকে তই এই জঘন্য কামটো বাদ দে, ইয়াৰ সলনি সংসাৰ চলাবলৈ এটা ভাল পথ বাছি ল। এইবাৰ আলু আছাই তাৰ আইতাকৰ সম্পৰ্কীয় কোনোবা এজনৰ ঘৰত থাকি নক্সা অঁকা কাম কৰিবলৈ ল'লে। পিছে তাত সি নক্সা অঁকাৰ উপৰিও অনেক ঘৰুৱা কাম কৰিবলগীয়া হৈছিল। সেই মানুহঘৰে তাক গাধৰ দৰে কামত খটুৱাইছিল আৰু অলপ কথাতে গালি শপনি পাৰিছিল, খুব বেয়াকৈ ব্যৱহাৰ কৰিছিল। কেৱল সেয়াই নহয়, আলু আছাই জাহাজৰ খালাচী হিচাপেও কাম কৰিছিল। সেই অকণমানি ল'ৰাটোৱে জাহাজৰ গধুৰ গধুৰ বয় বস্তুবোৰ উঠোৱা নমোৱা কাম কৰিবলগীয়া হৈছিল। সেই খালাচী হিচাপে কাম কৰি থাকোঁতেই তাত আলু আছাই স্মৰি নামৰ এজন ৰান্ধনীক লগ পাইছিল। স্মৰি আছিল কিতাপ পঢ়ি খুব ভাল পোৱা এজন অধ্যয়নশীল মানুহ আৰু স্মৰিক দেখি দেখি আলু আছাইও লাহে লাহে স্মৰিৰ কিতাপবোৰ পঢ়িবলৈ আৰম্ভ কৰিলে। স্মৰিয়েও তাক উৎসাহিত কৰি ক'লে যে পঢ়, খুব কিতাপ পঢ়, যিমান পৰা যায় মানুহে সিমান কিতাপ পঢ়িব লাগে, কিতাপ নপঢ়া মানুহ মূৰ্খ। আৰু এনেকৈয়ে স্মৰিৰ অনুপ্ৰেৰণাতে আলু আছাক কিতাপ পঢ়াত অভ্যস্ত হৈ পৰিল। স্মৰিয়ে অনুমান কৰিলে যে এই ল'ৰাটো ভৱিষ্যতে ডাঙৰ মানুহ হ'বই হ'ব আৰু সেয়েহে স্মৰিয়ে এদিন তাক ক'লে যে তই এই জাহাজৰ কামটো এৰি গুচি যা, এয়া তোৰ থকা ঠাই নহয়, ইয়াৰ পৰা গুচি যা আৰু পাৰ মানে কিতাপ পঢ়গৈ, পৃথিৱীত তোৰ কাৰণে বহুত বহুত ভাল ভাল কাম আছে। আৰু স্মৰিৰ পৰামৰ্শমতেই আলু আছা এদিন জাহাজৰ কামটো এৰি ঘৰলৈ গুচি আহিল। ঘৰলৈ আহি সি কিতাপ পঢ়িবলৈ ধৰিলে, যিহকে পায় এফালৰ পৰা কিতাপ পঢ়ি যাবলৈ ধৰিলে। তাৰ ঘৰৰ কাষতে কিতাপ পঢ়ি ভাল পোৱা এগৰাকী খুব অধ্যয়নশীলা মহিলা আছিল। তেওঁ আছিল এজন দৰ্জীৰ পত্নী আৰু সেই অধ্যয়নশীলা মহিলাগৰাকীৰ পৰা কিতাপ ধাৰ কৰি আনি দিনে নিশাই আলু আছাই পঢ়িবলৈ আৰম্ভ কৰিলে। তাকে দেখি আলু আছাৰ আইতাকৰ খুব খং উঠিছিল, কাৰণ কিতাপ পঢ়ি অন্য কাম বন নকৰি কিতাপ পঢ়ি থকা কামটো আইতাকে মুঠেই ভাল পোৱা নাছিল। আইতাকে তাক বুজাই যে কিতাপ নপঢ়িবি, কাৰণ কিতাপ পঢ়িলে মানুহ নষ্ট হয়, ৰখাতলে যায়। কিন্তু সি আইতাকৰ কথাত কাণ নিদিয়ে মাথো কিতাপ পঢ়ি থাকে। আৰু ইয়াৰ ফলত সি প্ৰায়ে আইতাকৰ পৰা চৰ, ভুকু, কিল ইত্যাদি খাবলগীয়াও হয়। পৰৱৰ্তী সময়ত টকা উপাৰ্জন কৰিবলৈ আলু আছাই অভিনেতা হিচাপে কাম কৰিছিল, ছবি অঁকা কাম কৰিছিল, বিভিন্ন দোকানত বয় হিচাপে কাম কৰিছিল, বিস্কুটৰ বেকাৰীত কাম কৰিছিল, ষ্টেচনত চকীদাৰ হিচাপে কাম কৰিছিল। কিন্তু য'তেই যিয়েই কাম নকৰক কিয়,
যিয়ে কাম নকৰক কিয় আলুৱা চাই কিন্তু কিতাপ পঢ়িবলৈ সময় উলিয়াইছিল যেনে তেনে। দৰকাৰ পৰিলে সি নিশাত টোপনি ক্ষতি কৰি হলেও কিতাপ পঢ়িছিল। তেনেই কম বয়সৰ পৰা আৰম্ভ কৰি এই যে আলুৱা চাই গোটেই জীৱন জুৰি কিতাপ পঢ়িছিল, এই কিতাপ পঢ়াৰ অভ্যাসটোৱেই আলুৱা চাক এদিন ৰুছ দেশৰ এগৰাকী খ্যাতনামা বিশ্ববিখ্যাত সাহিত্যিক হিচাপে গঢ়ি তুলিছিল। তোমালোকে জানি ভাল পাবা যে তেওঁ আছিল ৰাছিয়াৰ সূৰ্য, ৰাছিয়াৰ জেউতি, আৰু সেই ৰাছিয়াৰ পৰাই তেওঁ গোটেই বিশ্ব, গোটেই পৃথিৱীখন পোহৰ পোহৰ কৰি ৰাখিছিল। তোমালোকে জানি আচৰিত হ'বা যে তেওঁৰ শক্তিশালী লিখনিয়ে 1917 চনত ৰুছ দেশত বিপ্লৱৰ সূচনা কৰিছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে জানানে বাৰু যাক মই আলুৱা চা বুলি কৈ আছো, এইগৰাকী বিশ্ববিখ্যাত নোবেল বঁটা বিজয়ী সাহিত্যিকক বিশ্ববাসীয়েনো কি নামেৰে চিনি পায়? তেওঁ আন কোনো নহয়, প্ৰখ্যাত মা উপন্যাসৰ স্ৰষ্টা মেক্সিম গৰ্কীয়েও। মেক্সিম গৰ্কী, অৱশ্যে মেক্সিম গৰ্কী তেওঁৰ ছদ্মনামহে। তেওঁৰ প্ৰকৃত নাম মই আৰম্ভণিতে কৈছোঁ যে এলেক্সি মেক্সিমভিচ পেস্কভ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মেক্সিম গৰ্কী বা আলুৱাচাৰ কথা আমি ইমানতে সামৰিছোঁ। এতিয়া কথা হ'ল, যিখিনি কথা মই এতিয়ালৈকে তোমালোকক ক'লোঁ তাৰ দুটা উদ্দেশ্য আছে। প্ৰথমটো হ'ল কিতাপ পঢ়াৰ অভ্যাসে মানুহক ক'ৰ পৰা ক'লৈ লৈ যাব পাৰে, বা কিতাপ পঢ়াৰ অভ্যাসে মানুহৰ জীৱনটোক কিমান ধুনীয়াকৈ, কিমান সফলভাৱে গঢ় দিব পাৰে, সেয়া তোমালোকক অৱগত কৰোৱা আৰু উপলব্ধি কৰোৱা। আৰু দ্বিতীয় কথাটো হ'ল যে মেক্সিম গৰ্কী বা আলুৱা চাৰ জীৱনৰ এই মহামূল্যৱান কথাখিনি মই কিন্তু আগতে জনা নাছিলোঁ। আজি কেইদিনমানৰ আগতে মই তেনে এখন অকণমানি কিতাপ, মাত্ৰ 20 পৃষ্ঠাৰ এখন কিতাপ পঢ়িহে মই এই কথাখিনি জানিব পাৰিলোঁ। এই অকণমানি কিতাপখনে মোৰ জীৱনত সহায়ক হ'ব পৰাকৈ বহুত ডাঙৰ জ্ঞান মোক উপহাৰ দি থৈ গ'ল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই পোনপটীয়াকৈ ক'ব খোজা কথাটো হ'ল যে কিতাপৰ আচলতে সৰু বৰ নাই, ডাঙৰ কিতাপ সৰু কিতাপ কোনো পাৰ্থক্য নাই। সকলো কিতাপতে তোমাৰ বাবে বহুত ডাঙৰ, বহুত গুৰুত্বপূৰ্ণ জ্ঞান অন্তৰ্নিহিত হৈ থাকে। তোমালোকৰ যিহেতু প্ৰত্যেকেই কিতাপ পঢ়া, গতিকে তোমালোকৰ কেতিয়াবা এনেকুৱা লাগিবও পাৰে যে পঢ়িছোঁ যেতিয়া ডাঙৰ কিতাপ এখন পঢ়িম, ডাঙৰ জ্ঞান অৰ্জন কৰিম, বেছি জ্ঞান অৰ্জন কৰিম, কিন্তু কথাটো এনেকুৱা নহয়। অকণমানি কিতাপ এখনেও, অকণমানি কিতাপ এখনেও তোমাক জীৱন বাটত অতুলনীয় জ্ঞান দি যাব পাৰে, যি জ্ঞানে তোমাক সদায় সহায় কৰি থাকিব। কথাষাৰ তোমালোকে মনত ৰাখিবা। বাকী আজিলৈ ইমানেই। অন্য এটা গুৰুত্বপূৰ্ণ বিষয়ৰ চমু আলোচনাৰে মই তোমালোকক খুব সোনকালে লগ পাম মোৰ পৰৱৰ্তী ভিডিঅ'ত। তোমালোকৰ ভাল হওক, তোমালোকৰ খুব ভাল হওক তাকে কামনা কৰি মই তোমালোকৰ পাৰ্থ ছাৰে আজিৰ ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।